কেতিয়া পৰা কৰি আছে এই আৰ্টটো 15 বছৰ পৰা কৰি আছে তেতিয়ালে আমি চাওঁ ৰব আজি কেনে কৰে আপুনি আপুনি কওক আপুনি খাই খাই পাৰা না পান বনাকছোন স্পেশালি আপোনাক চাবৰ কাৰণে আহিছো আজি কাগাটো গো গুৱাহাটী আপোনাৰ নামটো পান্নালা ফ্ৰেণ্ডছ এখেতে এতিয়া দুখন হাতেৰে দুখন পাণ বান্ধি দেখুৱাব আৰু সেইটো তেওঁ কেনেকৈ কৰে সেইটো আমি চাম আৰু যিটোৰ কাৰণে তেখেত এই তিতাবৰ অঞ্চলত বিখ্যাত হৈ পৰিছে পেক কৰি দিয়ক এটা নাখাওঁ এতিয়া ৱাও কেনেকৈ সম্ভৱ আচৰিত ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক কৰিবলৈ নাপাহৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব কাৰণ এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' মই মোৰ চেনেলত আনি থাকোঁ কেৱল আপোনালোকৰ বাবে ধন্যবাদ